পুজো এলো এলো পুজো জয় দুর্গা বল, ধাক ধুম ধুম ধাক ধুম ধুম ধাক বাজাবি চল। পুজো এলো এলো পুজো জয় দুর্গা বল, ধাক ধুম ধুম ধাক ধুম ধুম ধাক বাজাবি চল। নমস্কাৰ বন্ধুসকল, মই দেৱাস, আপোনালোকে চাইছে দেৱবাসীজ ভিডিঅ' ইউটিউব চেনেল। আজি যিহেতু দুৰ্গা পূজা সপ্তমী, আপোনালোকক মই অলপ দৃশ্য দেখুৱাম। চাৰিগৰ ভিডিঅ'টো যদি ভাল লাগে লাইক চাই কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাব। আহক তেতিয়াহ'লে বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু মোৰ লগত এইফালে আছে অনুৰাগ, এই আন্ধাৰ আন্ধাৰ হৈ আছে, এ চাওক আই বুলি দিলে চাই থাকক, দেৰি নকৰি আৰম্ভ কৰোঁ। আৰু ৰাইজ, আমি এতিয়া পূজা চাই আহিলো, মানে তেনেকে আগলে ইমান নগ'লো, আৰু পূজা পূজা ইমান লগাও নাই। আৰু চাই থাকক, আমি মানে ঘৰলে ৰিটাৰ্ণ ঘূৰি আহিলো, এই মানে আমাৰ অহা দেৰি হ'ল অলপ, এতিয়া মানে 9:00 বাজি গ'ল। এই অলপ পুলিচে মানে পুলিচৰ গাড়ী গাঁৱত শুনিছোঁ, অলপ ড্ৰাইভ কৰি আহিছে, আমি যিহেতু চাইকেল লৈ আহিছোঁ সেইকাৰণে ৰিটাৰ্ণ কৰিলোঁ। আৰু আৰু ৰাজ চাইকেল বহুত জোৰত চলালোঁ, এইকাৰণে এই পিছতে থাকি গ'ল, নেক্সট লেভেল এই আহি পাই গ'ল। আৰু আমি আগলৈ যোৱা নহ'লে মোৰ আচলতে চকুত তেজটোৱে ধৰি লৈছে, সেইকাৰণে অলপ দিগদাৰ হৈছে চাইকেল চলাবলৈ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ'ৰ মাজে লগ পোৱা পাতিছোঁ যে আজিলৈ ৰৈছোঁ, বাই, জয় আই অসম। হাই, হেল্ল', নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল নেক্সট লেভেল। ক'বা সোমাবগৈ গৈ নেক্সট লেভেল নেক্সট লেভেল চিঞৰি থাকোঁতে সেই চাইকেলৰ কণ্ট্ৰলহে নোহোৱা হৈ গৈছে, চকুত মানে ফ্লেচডাল পৰি গৈছেতো। দূর গামা